মহাকাশৰ বুকুত নতুন অধ্যায় সূচনা কৰিবলৈ সাজু হৈছে ভাৰত। মঙলবাৰে ভাৰতৰ অভিলাষী মহাকাশ মিছন গগনযানৰ চাৰিগৰাকী মহাকাশচাৰীক দেশবাসীৰ সৈতে চিনাকি কৰাই দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। গ্ৰুপ কেপ্টেইন প্ৰশান্ত বালকৃষ্ণন নায়াৰ, গ্ৰুপ কেপ্টেইন অজিত কৃষ্ণন, গ্ৰুপ কেপ্টেইন অংগদ প্ৰতাপ, উইং কমাণ্ডাৰ শুভাংশু শুক্লা। তিৰুৱন্তপুৰমৰ বিক্ৰম সাৰাভাই মহাকাশ কেন্দ্ৰত চাৰি মহাকাশচাৰীৰ নাম ৰাজহুৱা কৰা হ'ল। এই চাৰি মহাকাশচাৰী হৈছে গ্ৰুপ কেপ্টেইন প্ৰশান্ত বালকৃষ্ণন নায়াৰ, গ্ৰুপ কেপ্টেইন অজিত কৃষ্ণন, গ্ৰুপ কেপ্টেইন অংগদ প্ৰতাপ, উইং কমাণ্ডাৰ শুভাংশু শুক্লা। দেশবাসীৰ সন্মুখত চাৰিওজনকে চিনাকি কৰাই দি প্ৰধানমন্ত্ৰী মোদীয়ে কয়, এয়া কেৱল চাৰিজন মানুহৰ নাম নহয়, এয়া হৈছে 140 কোটি ভাৰতীয়ৰ আশা আকাংক্ষাৰ উৰণৰ নাম। ये सिर्फ चार नाम और चार इंसान नहीं है, ये 140 करोड़ एस्पिरेशंस को स्पेस में ले जाने वाली चार शक्तियां हैं। উল্লেখযোগ্য যে 40 বছৰৰ পিছত কোনো ভাৰতীয় লোক মহাকাশলৈ উৰা মাৰিব। 1984 চনত ৰাকেশ শৰ্মাৰ পিছত এই চাৰিজন হৈছে ভাৰতীয় মহাকাশচাৰী যি মহাশূন্যত উৰুৱাব তিৰংগা। কিন্তু 40 বছৰৰ আগৰ আৰু এতিয়াৰ মহাকাশ অভিযানত আছে এক ডাঙৰ পাৰ্থক্য। ৰাকেশ শৰ্মা মহাকাশলৈ গৈছিল ৰাছিয়াৰ মহাকাশযানেৰে, কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ ভাষাত ক'বলৈ হ'লে এইবাৰ সময়ো আমাৰ, কাউণ্ট ডাউনো আমাৰ, মহাকাশচাৰীও আমাৰ আৰু ৰকেটো আমাৰ। লেকিন ইছ বাৰ টাইম ভি হামাৰা হে, কাউণ্ট ডাউন ভি হামাৰা হে और रॉकेट भी हमारा है। मुझे खुशी है कि आज इन एस्ट्रोनॉट से मिलने, उनसे बातचीत करने और उन्हें देश के सामने प्रस्तुत करने का सौभाग्य मुझे मिला। मैं इन साथियों को पूरे देश की तरफ से बहुत बहुत बधाई देता हूं, বহুত বহুত শুভকামনাই দিতা। গগনযান হৈছে ভাৰতৰ প্ৰথম নিজৰ মানৱ মহাকাশ অভিযান। প্ৰথমবাৰলৈ ভাৰতে নিজাববীয়াকৈ মহাকাশলৈ পঠিয়াব মানৱ। ইয়াৰ বাবে বিগত বহুদিন ধৰি চাৰিওগৰাকী মহাকাশচাৰীয়ে কঠোৰ আৰু উচ্চ পৰ্যায়ৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। ইছৰোৰ আটাইতকৈ শক্তিশালী আৰু গধুৰ ৰকেট LVM MK3 মহাকাশচাৰী কেইজন আকাশলৈ উৰা মাৰিব। মঙলবাৰে এই ঐতিহাসিক মুহূৰ্তত চাৰিওজনকে থিয় হৈ অভিবাদন জনাই প্ৰধানমন্ত্ৰী আৰু ইছৰোৰ বিজ্ঞানীসকলে। সাহসিক সাথীয় কে সন্মান মে হম সব স্ট্যান্ডিং ওভেশন দে করকে তালিও সে উনকো সম্মানিত করে। প্ৰায় 5 বছৰ পূৰ্বে গগনযান অভিযানৰ পৰিকল্পনা ঘোষণা কৰা হৈছিল। চলিত বছৰৰ মাজভাগতে গগনযান মহাকাশলৈ প্ৰেৰণ কৰা হ'ব বুলি আশা কৰা হৈছে। নিজৰ অভিবাদন ভাষণত মোদীয়ে কয় যে বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতি হ'বলৈ অগ্ৰসৰ হোৱা ভাৰতে গগনযানৰ জৰিয়তে মহাকাশ গৱেষণাটো নতুন ইতিহাস ৰচনা কৰিব। Top 3 economy बनने के लिए उड़ान भर रहा है, उसी समय भारत का गगनयान भी हमारे स्पेस सेक्टर को एक नई बुलंदी पर ले जाने वाला है।
উল্লেখযোগ্য যে এতিয়ালৈ ছোভিয়েট ৰাছিয়া চীন আৰু আমেৰিকা মাত্ৰ এই তিনিখন দেশে মহাকাশলৈ মানৱ মহাকাশযান প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে ভাৰতৰ গগনযান সফল হলে ভাৰত হ'ব চতুৰ্থখন দেশ কিন্তু এই অভিযানত সকলোতকৈ প্ৰত্যাহ্বানপূৰ্ণ কামটো হৈছে মহাকাশচাৰীসকল নিৰাপদে পুনৰ পৃথিৱীলৈ উভতাই অনাটো সমগ্ৰ দেশবাসীৰ আশা চন্দ্ৰ সূৰ্যক জয় কৰা আৰু ভাৰতে এবাৰ মহাকাশকো জয় কৰিব News Desk Report, News 18, Ahom Northeast.